নমস্কার বন্ধুসকল, স্বাগতম জানাইছো আজি আকৌ মোৰ ইউটিউব চেনেললৈ। আজি মই আছো ধাননি পথাৰৰ মাজত। কিন্তু দেখিব পাইছে ইয়াতে ধান হলে নাই, কাৰণ কিয় আঘোণ মাহ পাৰ হৈ গ'ল, ধান অলৰেডি কাটি ঘৰ চপালে। আজি কি হ'ল মানে, মোৰ যে ভাইজন আপোনালোকক দেখাই দিছিলোঁ, তাৰ ঘৰত মানে মন্দিৰ এটা বনাই আছে, মন্দিৰৰ কাৰণে টাইলছৰ অলপ প্ৰয়োজন হৈছে। চ' আমি বঙাইগাঁওলৈকে যাম আৰু সুন্দৰ মনোমোহা পৰিৱেশৰ মাজেৰে আমি যাম, আপোনালোকৰ লগতে দেখাই লৈ যাম। চ' ভিডিঅ'টো চাই থাকিব সকলোকে। যাত্ৰাৰ আৰম্ভণিতে মোৰ ব্ৰক প্ৰয়োজন হৈ গ'ল কিবা বস্তুৰ, চ' ৰৈ দিলোঁ দোকানত। এইখন আচলতে আমাৰ ডাঙৰ পিণ্ডু বতৰৰ দোকান হয় আৰু আমাৰ দুয়োজনক দেখি নিশ্চয় ধাৰণা হৈছে কিমান ঠাণ্ডা পৰিছে চাওক বুলি। আগে লগ পালোঁ বিয়াত আহিলে মোৰ মামা আৰু সৰুক গ'লে মই ভাগিন, তাতো গোটেই ভাগিনে আৰু। গতিকে ই আহিলে বঙাইগাঁৱৰ পৰা হৈ আমি আকৌ তাত দামহে। ঠিক আছে, তেতিয়াহ'লে গৈ থাকোঁ। আচলতে মই হেলমেট পিন্ধা নাই, আপোনালোকৰ লগত কথা পাতিম বুলিহে। আমি ইফালে হৈ বঙাইগাঁও হৈ এইটো ৰাস্তাৰে বঙাইগাঁও হৈ কপৰাজাৰ ওলাই আকৌ গোঁসাইগাঁও এইপিনে যাব পাৰি। আচলতে মই সুন্দৰ বাগান পাব অলপ আগত গৈ চাহ বাগান, গতিকে আপোনালোকক মই দেখাই আছোঁ আজি। আৰু আজি ঠাণ্ডাটো বহুত অতিমাত্ৰা ঠাণ্ডা, বেলিটো ফুটপিনে সোমাইছে, আজি দেখাই দিয়া নাই ৰাতিপুৱাৰ পৰা। মানে হাতত গ্লভছ নহ'লে বাইক চলাটো দিগদাৰে। এতিয়া আমি চাওক, চাৰিওপিনে কেৱল সেউজীয়া সেউজীয়া চাহ বাগানৰ মাজত আছোঁ। এইখন আপোনাৰ চাহ বাগান বঙাইগাঁৱৰ হয়। এয়া চাহ বাগান যদি আপুনি পাব খোজে বঙাইগাঁও আহিলে, তেতিয়াহ'লে চাপৰাকাটা ব্ৰিজখনৰ পৰা লেফ্ট ছাইডত সোমাই আহিব লাগিব। মোটামুটি চাপৰাকাটা ব্ৰিজৰ পৰা আপোনাৰ 3 কিলোমিটাৰমান আহিলে এই চাহ বাগানখন পাব। আচলতে বঙাইগাঁওখন চাৰিওপিনে সেউজীয়া সেউজীয়াৰে ভৰপূৰ হয়, প্ৰাকৃতিক সৌন্দৰ্যতাৰে ভৰপূৰ। মানে চাহ বাগানত বৰ্তমান এনেকৈ পানী দি থকা হৈছে, দেখিব পাইছে আৰু টিক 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 শব্দ নিশ্চয় পাই আছে, সেইবিলাক পানী দি থকাৰ হয়, মানে পানীৰ শব্দ হয় মটৰবিলাকৰ। এয়া চাওক, এই পাইপেৰে নদীৰ পৰা আপোনাৰ চাপ্লাই দি থকা হৈছে চাহ বাগানত। কেতিয়াবা খেদি আহে পানী, দৌৰিব লগাও হয়। মটৰ আছে নেকি পানীৰ, মটৰৰ ছিষ্টেমত এনেকৈ ঘূৰি ঘূৰি পানীটো দি থকা হয়। এয়া মোৰ ব্ৰ' এতিয়া বৰ্তমান ফটো লোৱাত ব্যস্ত, সময় যে নাথাকে আৰু এই সোঁৱৰণিহে মাথোঁ হয়। আচলতে এইখিনি জেগাত মোৰ সোঁৱৰণি আছে, আগতে আমি কণমানি থাকোঁতে ইয়াতে আহিছিলোঁ, গতিকে সময়বিলাক মনত পৰে আৰু। আগতে এই জেগাবিলাক বহুত দূৰ যেন লাগিছিল ঘৰৰ পৰা, কিন্তু বৰ্তমান আহি থাকোঁতে মানে ওচৰতে নিচিনা লাগে আৰু ঘৰৰ। তেতিয়াহ'লে ফ্ৰেণ্ডছ, এতিয়া যাম আমি বঙাইগাঁও চিটিলৈকে, তেতিয়াহ'লে বলক ভিডিঅ'টো শেষলৈকে চাই থাকিব। কেবটো ইয়াতে পেলাই থৈ গৈছিলোঁ, আকৌ আহি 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 চাওক, ডি এছ এল আৰ কেবটো ইয়াতে পেলাই থৈ গৈছোঁ, নিবৰ কাৰণে আকৌ উভতি আহিব লগা হ'ল, এনেই দেৰি হৈছে, এতিয়া ইয়াতে বিলাই ডুবিব আৰু। দে ঠিক আছে, আমি লৈ লৈছোঁ। ইয়াতে চাহ খেতি আৰু নতুনকৈ লগাইছে, মানে নতুনকৈ গছ লগাইছে ইয়াতে। মই জানাত আপাৰ আসামত বেছিকৈ মানে চাহ বাগান আছে, আমাৰ ইয়াতে ইমান কম সংখ্যক অলপমান, জেগাই জেগাইহে আছে, কিন্তু তাত মই বহুত দেখিছোঁ। এনেকৈ আৰু আহোঁতে পাই গ'লোঁ আৰু বঙাইগাঁও। এয়া হ'ল বঙাইগাঁও চিটি আৰু দোকান বিচাৰি সুধিবৰ কাৰণে ৰৈ গ'লোঁ পাণ দোকানত।
এটা বঙাইগাঁও পাওঁতে পাওঁতে গধূলি হ'লেই ভাই, এতিয়া আমি গম নাপাওঁ টাইলছৰ দোকান কোনফালে হয়, একেটো সুধিছোঁ। আপুনি গম পায় নেকি টাইলছৰ দোকান কোনফালে হয়? গম পাওঁ। গম পাওঁ কোনফালে যাব লাগিব? গেটখন হৈ মানে লেফ্ট চাইডে যাব লাগিব ন? ঠিক আছে। এটা দোকান বিচাৰি আছোঁ, টাইলছৰ দোকান বিচাৰি পোৱা নাই। আমাক কৈছিলে কি শ্ব'ৰুমৰ কাষত, এই শ্ব'ৰুমটো পালোঁ। এইটো আপোনাৰ ইয়ামা শ্ব'ৰুম, টাইলছৰ দোকান বা ক'ত? হেল্ল' ক'ত থাকিলে? আগত আছে, পাই গ'লোঁ। ইয়াতে দিব লাগিব টাইলছ। আগৰ কেইটাৰ লগত মেচিং হ'ব লাগিব না? কেনেকুৱা আছিলে খালা? কাম হৈ গ'ল মানে টাইলছ লোৱা হ'ল। কিমান? 12 পিচ লৈছোঁ। 12 পিচ লাগিছিলে, 6 পিচ মানে অলপমান কাম বাকী আছিলে মন্দিৰৰ তলত টাইলছ লগাবৰ কাৰণে, কিন্তু খুলিবলৈ দিব নোৱাৰে, এনেকৈ গোটেইটো ল'ব লগা হ'ল। বাকীখিনি লগাব আৰু ক'ত লগাই, বাকীখিনি এদিনতে লগাই নেকি বেলেগ গোটেই লগাই কবি মানে মন্দিৰৰ কাৰণে। ই মোক সুধিছে লয়া যাইছ না খাইছ, তাৰমানে আপুনি জানে নেকি? মই জানো, মোক সুধিছিলে মানে তাৰমানে কি হয় জানে, মানে লৈ যাবি না খাবি, মানে কি কথাত ক'ব লগা হ'ল। আমি এজন ফাষ্টফুডৰ দোকানত ম'ম' কাৰণে ম'ম' খাবলৈ গৈছোঁ মানে, এতিয়া লয়া যাইছ না খাইছ। চেহেৰাটো এনেহে সৰু পিটি পিটিলা নিচিনা, কিন্তু চুপ খাওঁতে মজাক নেকি?